Hello everyone, my vehicles are up now. Focal okay, Punor ever more YouTube channel working with vehicle is Sagat of Janaisu. Azi Guahatita my next day, Azitu Ami Rati Zamke, Hebabe Habisu, Etiolo Bulajo, Ami Etiola Mili ready, Epale Silulase, style Korea. এতিয়া দুইজনী ওলাই মেলি ললো ভাইটিও যাব লগত আমি ভাত খাই পই আজৰি এতিয়া ওলাই যাম কোট কোট ন যাম আপোনালোককো দেখুৱাই থাকিম তেতিয়া হলে বলকছোন আমাৰ লগত আমি ৰেডি হ্যাঁ কিমান দেখাইছে এ ড্ৰুকুৱা নাই হেইটো কিমান দেখাইছে ৰেস হলে এতিয়া ৰেডি উবেৰ বুক কৰা হৈ গল আমি তললে যাও আহি পালে I said it. Oh, God, what's the last one? Where is my mother? Yeah. I'm going to go to the house. I'm going to go to the house. I'm going to এতিয়া আমি আহিছোঁ দীঘলীপুখুৰী পাৰলৈ উমানন্দ যাম বুলি গৈছিলোঁ কিন্তু আমি যিটো ঘাট গৈছিলোঁ সেই ঘাটটো পাবলৈ উমানন্দ মন্দিৰ আজিকালি নাযায় লাচিত ঘাটৰ পৰা যায় সেইবাবে ওচৰতে আছে দীঘলীপুখুৰী গতিকে ভাবিলোঁ ইয়াতে সোমাই যাওঁ আৰু আমি এতিয়া আহি পাই গ'লোহি প্ৰথম সোমাই লওঁ তাৰপিছত আপোনালোকৰ আকৌ লগ পাই আছোঁ এইখিনি চাওক বিকাশ যুদ্ধ স্মাৰক দীঘলীপুখুৰীৰ পাৰতে আছে যুদ্ধ স্মাৰক নামৰ এটি মিউজিয়াম আৰু আমি এতিয়া সোমাইছোঁ সেই মিউজিয়ামত মিউজিয়ামভাগ সঁচাকৈয়ে বহুত বেছি ধুনীয়া বহুত ধুনীয়াকৈ অমৰ জোৱানসকলৰ স্মৃতিত এই মিউজিয়ামভাগ প্ৰস্তুত কৰিছে আৰু সৌৱা চাওক ইমান ধুনীয়াকৈ দীঘলীপুখুৰী ভাগ ওলাই পৰিছে তাত বহুত লোকে নাও ব'টিং কৰি আছে আৰু এইফালে তললৈ যাব পাৰিব তাত অমৰ জোৱানসকলৰ কিছু প্ৰতিমূৰ্তি আছে আমি তালৈ নামি যাম ভাবিলোঁ আপোনালোককো পৰিৱেশটো ভালদৰে দেখুৱাওঁ মোৰ যিহেতু বহুত বেছি ভাল লাগিলে আমি আহি পাই গ'লোঁ এতিয়া দীঘলীপুখুৰী পাৰত এইফালে চাওক ইমান ধুনীয়া এটা পৰিৱেশ অমৰ জোৱান পুৰা মেলিব পৰা নাই ইমান বেছি ৰ'দ ছানগ্লাছ লগাই ল'লোঁ ইমান ধুনীয়াকৈ ফুলে লিখিছে ন
মিউজিয়ামৰ পৰা ওলাই আমি গ'লো ফেঞ্চি বজাৰ। ফেঞ্চি বজাৰতো মই ভিডিঅ' কৰিছিলোঁ, কিন্তু এইটো ভিডিঅ' মই ইমানতে সামৰি দিছোঁ যিহেতু ভিডিঅ'টো নহ'লে বহুত বেছি দীঘল হৈ যাব।